ঘৰ নিৰ্মাণ সম্পৰ্কীয় আপোনাৰ প্ৰশ্ন থাকিলে আমাৰ বিশেষজ্ঞসকলৰ পৰামৰ্শৰ বাবে মন্তব্য বাকচত সোধক। আৰু গৃহ নিৰ্মাণ আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু বেল আইকনত ক্লিক কৰক। প্লাষ্টাৰ কৰাৰ পিছত আপুনি হয়তো প্ৰায়ে লক্ষ্য কৰিছে যে পৃষ্ঠত ফাট আৰু বগা দাগ কিছুমান আহে। অত্যাধিক ট্ৰাউলিং, বালিত উচ্চ পৰিমাণৰ মাটি বা পৰ্যাপ্ত কিউৰিং নকৰাৰ ফলত প্লাষ্টাৰৰ ওপৰৰ স্তৰত ক্রেজিং ফাট পৰিব পাৰে। সেইবোৰ পৰিহাৰ কৰিবলৈ ভাল বালি ব্যৱহাৰ কৰক আৰু 10 দিনৰ বাবে পৰ্যাপ্ত কিউৰিং কৰক। আৰু ফিনিশিং কোটৰ বাবে সিমেন্ট ছটিয়াব নালাগে। কেতিয়াবা প্লাষ্টাৰত বগা ৰঙৰ তৰপ এটা আহে, ইয়াক এফ্লোরেসেন্স বুলি কোৱা হয়। পানী, ইটা আৰু বালিত বৃহৎ পৰিমাণত থকা চূণ সদৃশ বাহিৰা বস্তুৰ ফলত এনেকুৱা হয়। ইয়াক ঠিক কৰিবলৈ শুকান ব্ৰাছেৰে ঠাইডোখৰ পৰিষ্কাৰ কৰক আৰু ইয়াত এচিডৰ পাতল দ্ৰৱণ প্ৰয়োগ কৰি ইয়াক শুকাবলৈ দিয়ক। এয়া আছিল প্লাষ্টাৰিঙৰ সমস্যাৰ বিষয়ে কিছুমান কথা। যদি আপোনাৰ এই সম্পৰ্কিত কোনো প্ৰশ্ন আছে তেন্তে অনুগ্ৰহ কৰি তলৰ মন্তব্য শাখাত আমাক জনাওক। চাই থাকক ঘৰৰ কথা আল্ট্ৰাটেকৰ তৰফৰ পৰা।